สติতোমালৈ কৰি যাওঁ সেৱা পূবে ও পশ্চিমে উত্তৰে দক্ষিণে হে আমাকে কৰিবা দয়া নজুতি ওলালে বৰতি সলালে সলাই বৰে কছে পাতে যোনে পেলি কি পোহৰ দিলে আমাৰ মন বুলিয়া আমাৰ মন বুলিয়া কৰি বোকাতে ঘূৰিলে বোকাৰে গৰৈ মাছ বোকাতে ঘূৰিলে বোকাৰে গৰৈ মাছ অ মোৰ সোণ সোণাই ঐ পথাৰত ঘূৰিছোঁ মই পথাৰত ঘূৰিছোঁ মই এই মনৰ কথা সাৰি মনতে ৰাখিলোঁ মনৰ কথা সাৰি মনতে ৰাখিলোঁ অ মোৰ সোণ সোণাই ঐ ক'বলৈ নেপালোঁ মই ক'বলৈ নেপালোঁ তো ই মোৰ সোণকণ বাখৰৈ ছটাই পৰে বতে ই মোৰ সোণকণ বাখৰৈ ধুঁৱলি কুঁৱলি ই মোৰ সোণকণ বাখৰৈ কোনে ভাতে ৰান্ধি কোনে ভাতে ৰান্ধি খায় ই মোৰ সোণকণ বাখৰৈ মাউনাই মাউৰা ই মোৰ সোণকণ বাখৰৈ তিলিঙা বৰলা এই মোৰ সোণকণ বাখৰৈ হাতী ধৰিবলৈ হাতী ধৰিবলৈ যা ই স্বৰ্গদে ওলালে এই বাছৰাৰ মুখলৈ ঐ দুলিয়াই পাতিলে দোলা ঐ দুলিয়াই পাতিলে দোলা ই কান্ধ জিলিকিলে ই নৰাৰ জাঙে ফাই ঐ ই গাতে গুমেছে গৰ চোলা কৃষ্ণাই মূৰৰে বকুল ফুলে পাহি নিয়ৰ পাই মুকলি হ'লৈ গোবিন্দাই দেউতাৰ পদূলিত গোন্ধাইছে মালতী কেতেকি মলে মলাই ঐ গোবিন্দাই ও কেতেকি মলে মলাই ঐ গোবিন্দাই।